দুর্দান্ত জঘন্য মামাটো শুই আছে, ই শেষ কৰি দিছে মোৰ জীৱনটো। আমি পৰ্দা সৰু পৰ্দাখনতহে যাম কেতিয়া কৰোঁতে, এনে আমি খুব ভাল ফ্ৰেণ্ডশ্বিপ। নমস্কাৰ আপোনালোক সকলোকে মোৰ অন্য এটা ব্লগলৈ স্বাগতম জনালোঁ। শ্বুটিঙত আহিলোঁ, ময়ুৰপংখী শ্বুটিং। এতিয়া আমাৰ ফাৰ্ষ্ট শ্বুটিং আছে শাশুমাৰ ঘৰত। এইটো দুৰ্দান্ত জঘন্য মামাটো শুই আছে, ই শেষ কৰি দিছে মোৰ জীৱনটো, জীৱনটো শেষ কৰিছে। জিমত ড্ৰামবেল মাৰি আহি পেলাই মোৰ মূৰতা মাৰিব আহে, ড্ৰামবেল দেখিবই নোৱাৰে দিছিক। এয়া আমাৰ হিটলাৰ চাচুমা পঢ়ি আছে। চাচুমা, ছিৰিয়াছলি কৈছোঁ মই এইটো কথা, একদম হেৰিকৈ কৈছোঁ, মোৰ ব্লগত আপোনাৰ কথা খুব ক'লে যে ৰাধাৰ মাকৰ লগত অলপ কথা পাতিবাচোন বা তেওঁক উলিয়াবা, তেনেকৈ কয়, আপোনাক খুব ভাল পায়। আপুনি মোৰ বন্ধুসকলক বা আপোনাৰ বন্ধুক ক'ব, আপুনি ভাল লাগিলে যে অকণ আগ্ৰহ প্ৰকাশ কৰিছে তোমাৰ, আপোনাক খুব ভাল পায়। আমি পৰ্দা সৰু পৰ্দাখনতহে যাম কেতিয়া কৰোঁ দেই, এনে আমি খুব ভাল ফ্ৰেণ্ডশ্বিপ, আমি বহুত ধেমালি কৰি থাকোঁ এনে। তেতিয়াই লগ পোৱা, খুব ভাল, বা সকলোকে মৰম কৰে, খোল খালি আধাকে দেখুৱাইছো। ইউটিউব চেনেল এটা খুলিছে, ঠিক আছে, মই দি দিম। ভায়লিনা ডেকা তাইৰ ইউটিউব, চৰি, ভায়লিনা ভি ডেকা তাইৰ ইউটিউব চেনেলটোৰ নাম, মই লিংকটো ডেছক্ৰিপশ্যনত দি দিম আপোনালোকক। আপোনালোকে ছাবস্ক্ৰাইব কৰিব চেনেলটো, লাইক কৰিব, কমেণ্ট কৰিব তাইক কেনেকুৱা ধৰণৰ কণ্টেণ্ট দিব লাগে। আৰু বাৰ অন্তৰা বাৰ এটা চেনেল আছে, এটা শিশুৰ বাবে সাধু কোৱাৰ এটা ইউটিউব চেনেল আছে, সাধুঘৰ, তাতে তাত আমি বিভিন্ন ভাষাৰ সাধু, অসমীয়া আৰু ইংৰাজীত অসমীয়া সাধু, অন্য লোকসাধু এইবিলাক কওঁ। ঘৰত যদি শিশু আছে, সৰু ল'ৰা ছোৱালী আছে, অলপ বিচাৰি পেলাই চাই অকণমান দেখুৱাব, ভাল লাগিব। মই বাৰ চেনেলটো মই মোৰ ডেছক্ৰিপশ্যনত দি দিম, লিংকটো দি দিম, আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, দুয়োগৰাকীৰে চেনেলটো ছাবস্ক্ৰাইব কৰিব, কমেণ্ট কৰিব, লাইক কৰিব, মোৰ ভাল লাগিব, এওঁলোকৰো ভাল লাগিব। আৰু আজি দেখুৱাই আছোঁ শ্বুটিং, চাই থাকক, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, বেল আইকনটো প্ৰেছ কৰি দিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন পাই থাকে। দেখুৱাই আছোঁ শ্বুটিং, এতিয়া মোৰ দাদা আৰু মোৰ শ্বুটিং আছে, দাদাই কষ্ট কৰি আছে। শ্বুটিং চলি আছে, মিণ্টুদাই শ্বট দি আছে, কেমেৰা ৰেডি। মই উঠি দিব লাগিব নেকি, মই বহি দিওঁ। আগৰকেইটা উৰাই দিওঁ, ফৰমেট মাৰি দিওঁ, ডিলিট, প্ৰস্তুত, অৰ্ডাৰ প্লিজ, ৰেডি। বহি থাকোঁ, মই বুজাওঁ যাতে লাষ্টতে কান্দে, যে লাষ্টতে কান্দে, তাৰমানে এইটো নহয় যে বাইদেউৰ বাবে মই দুখী নহয়, মই বহুত দুখী দাদা, একো নামাজ, বুজিলো বুজিলো বুজিলো, ঘৰা প্লিজ, মানিছোঁ আদিত্যৰ মাজত ভুল বুজাবুজি কেতিয়াও হ'ব নোৱাৰে,
কিন্তু তহঁতৰ মনত যিমানে মিল নাথাকক কিয় মই তেনেকুৱা কেতিয়াও হ'ব নেকি মই তেনেকুৱা কেতিয়াও হ'ব এচিষ্টেণ্ট ডাইৰেক্টৰ এইটো গতি হ'লে আমাৰবোৰ কি হ'ব এচিষ্টেণ্ট ডাইৰেক্টৰ ভোক লাগিব নোৱাৰে আহিলে কৈছে দুখেৰে ক্ষমা কৰি দিয়ে আমাক ক্ষমা তই ধেমালি কৰিছ নৰিছি আপুনি ইয়াতে আছে আহি পাইছিলে তাৰপাছত কৈছে ফোন কৰো নেকি কোনে বচাব তোমাৰ বাবা এইটো লাগে গুণগুৰি কৰি আছে নিশ্চয় মই ধৰি দিওঁ নি আপুনি কৰক হাত দেখোন মই কেমেৰাত ধৰি দিওঁ কিয় ভাল লাগে ইমান কেলে কনজুস পাকঘৰটো দেখি থাকে মাকে তাৰমানে ভাত বনাই আছেতো মাকে ভাত বনাই আছে এই যে ওপৰৰ পৰা আহোঁতে উজুলি খাই পেলাই চেকটো যাবই তাই গম পাইছে মানে কিমান লাগে কনজুস তাৰমানে পাবহাৰে গম পাইছে যে আজিতো আৰু দুখ পালোঁ যেতিয়া মই হস্পিটেল যাব লাগিব আহি থাকোঁতে বেলেগ কথা হ'ব নাই বিষ চিষ মাকক কৈছে মা ভাত বনাব নালাগে আজি ভাত বনাব নালাগে মানে হস্পিটেলত খাব দে অঁ এইটো নষ্ট হ'ব নালাগে এইখিনিও চেভিং মেডিকেলত খাব চাওঁ পাৰ্টি কাক দিছিলা তুমি চাওঁ চাওঁ এইবিলাকত যে খাইছে কেতিয়া খুৱাইছে সিহঁতে নাই খুওৱা চবেই নিজৰ পইচা দি খাইছে ফ্ৰী বাৰ্থডে পাৰ্টি কিয় তাহাঁতক কিয় মাতিলা মোক যে নামাতিলে মই পিছে পিছে গ'লোঁ মোক এবাৰো নক'লে গ'ল ঘৰলৈ গুচি আহিলোঁ নাচ পাই পেলাই বুজিছে নাই তাহাঁতক কয় তাহাঁতি কিবা গিফ্ট দিছেনে মৰ্টন তাৰ কেণ্ডিমেন এটাও নোখোৱা দিলোঁ তাহাঁতক যে কিবা আমাক কিয় নোখোৱালে নালাগে নালাগে পাৰ্টি হৈ যাব নালাগে দিয়া হ'ব দিয়া পৰহিলৈ শ্বুটিঙে নাই তথাপিও মই বেয়া লাগিছে হৈ দিয়ক পিছত লেটিন লেটিন হ'ব পেট চলিব পেট চলিব জোৰ জোৰ কৰি খালে তোমাৰে মুখ লাগিব পেট চলিব আমাৰ এইবিলাক মুখ লাগিব পেট চলিব পানী পানী যাব আজিলৈ আমাৰ শ্বুটিং সমাপ্ত বেকআপ এতিয়া ঘৰ যাম ঘৰ গৈ ফ্ৰেছ হ'ম ফ্ৰেছ হৈ অঁ ভাল না কিবা ক'বা এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব দেই কোৱা প্লিজ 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 মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব কি বুলি আছে ভাইৰিনা ভি টেকা
তাই এটা ভিডিও এৰিছে আপোনালোকে চাব ভাইজনীৰ ভিডিঅ'ত তাই ব্লগ এটা এৰিছে মই শুই থকা এটা ভিডিঅ' লগাই দিছে তাই আমি কেতিয়াও এইটো অপৰচুনিটি নাপাওঁ ফাইনেলি পাই গৈছিলোঁ মই শুই গৈছিলোঁ ভাত খাই পেলাই আজিকালি ভাত খাওঁতে টোপনি আহি যায় খোৱাৰ পিছত তাইৰ ভিডিঅ' কৰি থৈ দিলে নহয় এনেকৈ আকৌ লগ পাইছো অন্য এটা ভিডিঅ'ত।